গরুবিলাক যেবিলাক উঠি গল তার একটা ব্যবস্থা করব লাগবে। উঠি গেছে না বহুত গরু মানে হিসাবেই নাই, হিসাবেই নাই কি হয়েছে। মানুহ আছে আৰু এফালে দিয়ে মানুহবিলাকে গৰু গাইবিলাক খেদি আনে। একদম বৰদলৰ পৰা এতিয়া ওলোৱা নাছিলে, এইটো তল গৈ আছিলে, এইটো বুঢ়ি একদম হুট হৈ আছিলে। এতিয়া তেওঁ ক'লে মানে এইটো বস্তুটো পানীটো শুকুৱক। অসমৰ মুখ্যমন্ত্ৰীক মই আহ্বান জনাইছোঁ যে আপুনি এনে চেলফি তুলি আপুনি এনে ফটো ছেশ্যন কৰি থাকি একো লাভ নাই। আপুনি অকণমান পানীত থিয় হৈ এনে বাৰম্বাৰ আপুনি এনে কেইটামান ফটো উঠাই মানুহৰ পৰা এতিয়া চেণ্টিমেণ্ট লৈ লাভ নাই। আপুনি সহানুভূতিৰ খেল খেলি লাভ নাই। আপোনাৰ চৰকাৰৰ কাৰণে মানুহ বিধ্বস্ত হৈছে, গতিকে এই মুহূৰ্তত আপুনি অফিচত বহি যি নিৰ্দেশ দিব লাগে সেই নিৰ্দেশ দি এনেকুৱা বান বিধ্বস্ত বংকুৱাল, বান বিধ্বস্ত মহুৱামুখ, বান বিধ্বস্ত শিৱসাগৰ, বান বিধ্বস্ত দিচাংমুখ এইবিলাকক বচাবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মই চৰকাৰ অসমৰ মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ। এতিয়া অকল টিভি তোলাই থকাৰ সময় নহয়, অসমৰ মুখ্যমন্ত্ৰীয়ে কেৱল পানীত ৰৈ বা বোকা অকণমান খচি দেখুৱাই এনেকৈ কেৱল সহানুভূতিৰ খেল খেলি থাকিলে নহ'ব। মুখ্যমন্ত্ৰীক মই অনতিবিলম্বে অসমৰ বানপীড়িত ৰাইজক প্ৰকৃত অৰ্থত উদ্ধাৰ আৰু সাহায্য প্ৰদান কৰিবৰ কাৰণে আৰু বান বিধ্বস্ত এলেকাবিলাক পুনৰ মেৰামতি কৰিবৰ কাৰণে দাবী উত্থাপন কৰোঁ। মানে অসমৰ মুখ্যমন্ত্ৰীজন মুখ চহকী, অসমৰ মুখ্যমন্ত্ৰীজনে কথা বেছিকৈ কয়, কামত কম আছে। কিন্তু টিভিবিলাক আৰু বাতৰি কাকতবিলাকক তেওঁ নিজৰ লগত ৰাখি তেওঁ কথাবিলাককে অনবৰতে প্ৰচাৰ কৰি থাকে। তো আজি যদি সঁচাকৈ অসমৰ সব মথাউৰি কংগ্ৰেছৰ দিনতে তৈয়াৰ কৰা হয় তেতিয়াহ'লে তেওঁতো স্বীকাৰে কৰি দিলে তেওঁলোকৰ দিনত কোনো মথাউৰি বনোৱা নাই। কংগ্ৰেছৰ দিনত গোটেই মথাউৰিবিলাক বনাইছিলে, গতিকে কংগ্ৰেছৰ দিনত বনাইছিলে কাৰণে কংগ্ৰেছৰ দিনত ভাগিবও পাৰে, কংগ্ৰেছৰ দিনত বনোৱা মথাউৰি ভাগিবও পাৰে। তেওঁলোকৰ দিনত মথাউৰি বনোৱা নাই কাৰণে তেওঁলোকৰ দিনত ভগা নাই, কথাটো সেইটোৱে চাফা চাফি কথা। এই মুহূৰ্তত কংগ্ৰেছ বিজেপিৰ কথা কৈ থাকিব লাগেনে অসমৰ মুখ্যমন্ত্ৰীয়ে? এই মুহূৰ্তত তেওঁ নিজৰ অফিচত বহি প্ৰত্যেকটো ঠাইৰ পৰা ৰিপৰ্ট লৈ সেই ৰিপৰ্ট অনুসৰি তাৎক্ষণিকভাৱে বান সাহায্য প্ৰদান, বিধ্বস্ত হোৱা মথাউৰিবিলাক পুনৰ নিৰ্মাণ, বিধ্বস্ত হোৱা পথবিলাক পুনৰ নিৰ্মাণ আৰু এইবিলাক নিৰ্মাণ কৰিবৰ কাৰণে যি পইচা লাগে সেই পইচাবিলাক কেন্দ্ৰীয় চৰকাৰৰ পৰা অনাৰ ব্যৱস্থা কৰিব লাগে। কেন্দ্ৰীয় চৰকাৰৰ ওচৰত এটা বাক্য ক'বৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীৰ সাহস আছেনে? অসমৰ মুখ্যমন্ত্ৰীক অকল প্ৰধানমন্ত্ৰীয়ে এটা ফোন কৰিয়ে দায়িত্ব সামৰা নাইনে? যদি যিজন প্ৰধানমন্ত্ৰীয়ে আজি আজি কাজিৰঙাত আহি যেতিয়া চেলফি তুলিবলৈ আহিব পাৰে, কাজিৰঙাক লৈ মন কি বাত কৰিব পাৰে, সেইজন প্ৰধানমন্ত্ৰীয়ে কাজিৰঙাৰ গড়বিলাক মৃত্যুবৰণ কৰি থাকোঁতে বানপানীৰ সময়ত তেওঁ কিয় ইয়াত এবাৰ চাবলৈ আহিব নোৱাৰে? যিজন প্ৰধানমন্ত্ৰীয়ে অসমৰ মানুহক বানপানীমুক্ত অসমৰ প্ৰতিশ্ৰুতি দিছিল, সেই সময়ত অসমৰ ইমান মানুহ, লাখ লাখ মানুহ এতিয়া বানপানীত পৰি থকা অৱস্থাত কিয় অসমৰ মানুহক চাবলৈ সেই প্ৰধানমন্ত্ৰী আহিব পৰা নাই, অহা নাই কিয়? আৰু সেই প্ৰধানমন্ত্ৰীৰ ওচৰত অসমৰ মুখ্যমন্ত্ৰীজনে অসমৰ এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে 50,000 কোটি টকা এটা খুজি আনিব পৰা নাই কিয়? এইটো নকৰি অসমৰ মুখ্যমন্ত্ৰীয়ে ক'ৰবাত এটা এটা ঠাইলৈ গৈ বানপানীত গৈ অকণমান দ পথাৰত গৈ দ পানী এটুকুৰাত গৈ আঁঠুলৈকে পানীটো ডুবাই তাত ফটো ছেশ্যন কৰি থাকিলে নহ'ব। অসমৰ মুখ্যমন্ত্ৰীক আমি বান বিধ্বস্ত এলেকাক পুনৰুদ্ধাৰ কৰিবৰ কাৰণে, তাৰ পথবিলাক নিৰ্মাণ কৰিবৰ কাৰণে, মথাউৰিবিলাক তাৎক্ষণিকভাৱে নিৰ্মাণ কৰিবৰ কাৰণে আৰু দুৰ্বল মথাউৰিবিলাক সবল কৰিবৰ কাৰণে দিহা দিবৰ কাৰণেহে অসম চৰকাৰক এই মুহূৰ্তত আমি আহ্বান জনাইছোঁ।